গুৱাহাটী মহানগৰীৰ মাজমজিয়াত হিন্দু জাগৰণ মঞ্চৰ লাচিত দিৱসৰ কাৰ্যসূচী উপলক্ষে বাইক ৰেলীয়ে লাচিত দিৱস উপলক্ষে বাইক ৰেলী আয়োজন কৰিছে হিন্দু জাগৰণ মঞ্চ। আচলতে চানমাৰিস্থিত ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ খেলপথাৰৰ পৰাই হিন্দু জাগৰণ মঞ্চই লাচিত দিৱস উপলক্ষে বিশেষ কাৰ্যসূচী উলিয়াইছে। এয়া হিন্দু জাগৰণ মঞ্চই প্ৰস্তুত কৰি উলিওৱা লাচিত বৰফুকনৰ প্ৰতিকৃতি। এই প্ৰতিকৃতি সন্মুখলৈ লৈ এক ৰেলীৰ আয়োজন কৰে বিজেপিৰ এই ভাতৃ সংগঠন। কেৱল হিন্দু জাগৰণ মঞ্চই নহয়, ৰাজ্যৰ ভিন্ন প্ৰান্তত ভিন্ন সংগঠনে লাচিত দিৱস উদযাপন কৰে। লাচিত দিৱসৰ কাৰ্যসূচী পূৰ্বে সীমিত আছিল, কিন্তু এতিয়া লাচিত দিৱসৰ কাৰ্যসূচী ব্যাপক আকাৰত উদযাপন কৰিব লৈছে বিভিন্ন সংগঠনে। স্বাভাৱিকতে এয়া ভাল কথা, কিন্তু ইয়াৰ লগে লগে বহুবোৰ প্ৰশ্ন সন্মুখলৈ আহিছে। লাচিত বৰফুকনক বিজেপিৰ ভাতৃ সংগঠনে হিন্দুবীৰ সজাবলৈ চেষ্টা কৰিছে নেকি? লাচিত বৰফুকনৰ সেনাপতি বাঘ হাজৰিকা উৰফে ইছমাইল সিদ্দিকী কাল্পনিক চৰিত্ৰ নেকি? লাচিত দিৱসৰ দিনা হঠাৎ এই প্ৰশ্নবোৰ সন্মুখলৈ আহিছে। কংগ্ৰেছ চৰকাৰৰ আমোলত মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ কৰা লাচিত বৰফুকনৰ এই প্ৰতিকৃতিলৈ মন কৰক। লাচিত বৰফুকনৰ কাষত থিয় হৈ থকা এই মানুহজনক বাঘ হাজৰিকা বুলি কৈছে কংগ্ৰেছ চৰকাৰে। ইতিমধ্যে কংগ্ৰেছৰ দিনত ৰাজ্যৰ ভিন্ন প্ৰান্তত এনেধৰণৰ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছিল, য'ত লাচিত বৰফুকনৰ লগত তেওঁৰ প্ৰধান সেনাপতি বাঘ হাজৰিকা উৰফে ইছমাইল সিদ্দিকীৰ প্ৰতিমূৰ্তিও ৰখা হৈছিল। এতিয়া ইয়াক লৈ বিতৰ্ক আৰম্ভ কৰি দিব ওলাইছে বিভিন্ন সংগঠন। লাচিতে মোগলৰ বিৰুদ্ধে যুঁজিছিল, অসমত মোগল এতিয়াও আছে। এতিয়া বেলেগ ৰূপত মোগলে অসম আক্ৰমণ কৰিছে, এই দাবী হিন্দু জাগৰণ মঞ্চৰ। আচলতে আজিৰ পৰা 350 বছৰ আগতে শৰাইঘাট ৰণত অসম সৈন্য জয় হোৱাৰ পিছৰ প্ৰেক্ষাপট, তেতিয়াৰ প্ৰেক্ষাপট আৰু এতিয়াৰ প্ৰেক্ষাপট, ইয়াৰ যদি আমি তুলনামূলকভাৱে আলোচনা কৰোঁ বা ইয়াৰ তাৰতম্য আমি অধ্যয়ন কৰোঁ, তেতিয়াহ'লে গম পাম সেই সময়ৰ যি পৰিস্থিতি আছিল আৰু আজিৰ সময়ৰ পৰিস্থিতি। সেই সময়ত মোগল আছিল, সন্মুখৰ পৰা আহিছিল, আৰু আজিৰ সময়ত যি মোগল আছে, মোগলৰ অস্তিত্ব আমাৰ সমাজত উপস্থিত আছে, এয়া শৰাইঘাট যুদ্ধ শৰাইঘাট তেতিয়াও আছিলে, শৰাইঘাট এতিয়াও আছে, মাত্ৰ ইয়াৰ কৌশল সলনি হৈছে আৰু মোগলৰ চৰিত্ৰ এতিয়াও আমাৰ সমাজত বিদ্যমান। আজি আমাৰ সত্ৰ নামঘৰ, মহাপুৰুষ শংকৰদেৱে অসমীয়াৰ প্ৰাণ প্ৰতিষ্ঠা কৰি থৈ যোৱা সংস্কৃতি আৰু তাৰ আহিলা, সত্ৰ আৰু নামঘৰ আজি সুৰক্ষিত নহয়। সত্ৰৰ ভূমি বেদখল কৰা হৈছে, বনাঞ্চল বেদখল কৰা হৈছে, আজি নাৰী সমাজ সুৰক্ষিত নহয়, বাৰে বাৰে তেওঁলোকক অপমান কৰা হয়। ক'ৰবাত যদি 90 বছৰীয়া আইতাক অপমান কৰা হৈছে, ক'ৰবাত 58 বছৰীয়া শিক্ষয়িত্ৰীক অপমান কৰা হৈছে। কংগ্ৰেছৰ আমোলত প্ৰতিষ্ঠিত এই প্ৰতিমূৰ্তিক লৈ এতিয়া বিতৰ্ক আৰম্ভ কৰিছে হিন্দু জাগৰণ মঞ্চ। হিন্দু জাগৰণ মঞ্চৰ মতে লাচিত বৰফুকনৰ কাষত থকা বাঘ হাজৰিকাৰ নামৰ চৰিত্ৰটো কাল্পনিক। অসমৰ কোনো বুৰঞ্জীত বাঘ হাজৰিকাৰ নাম উল্লেখ নাই। বাঘ হাজৰিকা এক কাল্পনিক চৰিত্ৰ, মই স্পষ্ট ভাষাত কৈছোঁ, বাঘ হাজৰিকা সম্পূৰ্ণ কাল্পনিক চৰিত্ৰ। বুৰঞ্জীত আমি বাঘ হাজৰিকাৰ কোনো উল্লেখ পোৱা নাই। এই বিষয়ে যদি আলোচনা হয়, বুৰঞ্জীমূলকভাৱে আলোচনা হওক, বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ। 2001 চনৰ পৰা 2016 চনলৈকে অসমৰ ৰাইজে যিখন চৰকাৰ গঠন কৰিছিল তেওঁলোকক অসমখন চলাবলৈহে মেণ্ডেট দিছিল, কিন্তু তেওঁলোকে মাছখোৱাত মূৰ্তি প্ৰতিষ্ঠাৰ দ্বাৰা হওক, জালুকবাৰী বা শিৱসাগৰত মূৰ্তি প্ৰতিষ্ঠা কৰাৰ দ্বাৰাই কাল্পনিক চৰিত্ৰ লাচিত বৰফুকনৰ লগত জড়িত কৰাই পেলাই লাচিতৰ গৰিমাক ম্লান কৰাৰ যি চেষ্টা কৰিছে, তাৰ এই অংশ আজি বাঘ হাজৰিকা চৰ্চাত আহিছে। কিন্তু চৰ্চাত আহিবলগীয়া বিষয় নহয়, কাৰণ বাঘ হাজৰিকা সম্পূৰ্ণৰূপে কাল্পনিক চৰিত্ৰ। লাচিত বৰফুকন হিন্দুবীৰ নাছিল, বিজেপিয়ে বাঘ হাজৰিকাৰ অস্তিত্ব নাইকিয়া কৰিব বিচাৰিছে। দাবী জাতীয় পৰিষদ হিন্দুবীৰ সজাবলৈ চেষ্টা চলাই থকা দেখা গৈছে। লাচিত বৰফুকন কেতিয়াও হিন্দুবীৰ নাছিল, লাচিত বৰফুকন অসমীয়া জাতীয় বীৰ আছিল। লাচিত বৰফুকনে তেওঁৰ লগত ইছমাইল সিদ্দিকী, বাঘ হাজৰিকা, এজন ইছলামধৰ্মী মানুহক লগত লৈ মোগলৰ সেনাপতি হিন্দু ৰাম সিংহৰ বিৰুদ্ধে যুঁজিছিল, ৰাম সিংহ বাহিনীক পৰাভূত কৰিছিল, হিন্দু বাহিনী এটাক পৰাভূত কৰিছিল, হিন্দুৰ সেনাপতি এজনক পৰাভূত কৰিছিল। গতিকে লাচিত বৰফুকন হিন্দুবীৰ নাছিল, লাচিত বৰফুকন অসমীয়া জাতীয় বীৰ আছিল। আৰু অসমীয়া জাতীয় বীৰৰ কোনো হিন্দু মুছলমানৰ ব্যাখ্যা নাথাকে, অসমীয়া জাতীয় বীৰ জাতীয় স্বাভিমানেৰে উজ্জীৱিত হৈ থাকে, সেইটো প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল যে লাচিত বৰফুকনক আজি টনাজোৰা কৰি আছে হিন্দু সজাবৰ বাবে চেষ্টা চলাই আছে, কি লাচিত বৰফুকনক
ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত স্বীকৃতি দিয়াৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰা নাই। ইয়াৰ পূৰ্বতে যেতিয়া এছ কে সিনহা গভৰ্ণৰ আছিল অসমৰ, তেখেতৰ উদ্যোগত লাচিত বৰফুকনক ইণ্ডিয়ান মিলিটাৰী একাডেমিত প্ৰতিষ্ঠা কৰাৰ কাৰণে তেখেতে এটা প্ৰচেষ্টা চলাইছিল। তাৰ কাৰণে এছ কে সিনহা গভৰ্ণৰ ইতিমধ্যে প্ৰয়াত, তেখেতৰ প্ৰতি গভীৰ শ্ৰদ্ধা আমাৰ সদায় থাকিব, তেখেতে এটা প্ৰচেষ্টা চলাইছিল। কিন্তু পৰৱৰ্তী সময়ত কোনো সেই প্ৰচেষ্টা চলোৱা নাই। নতুন দিল্লীত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি স্থাপন কৰক, লাচিত বৰফুকনৰ বিষয়ে সৰ্বভাৰতীয় পাঠ্যক্ৰমত লেখা প্ৰকাশ কৰক, এই দাবী লুৰিণজ্যোতি গগৈ। আমাৰ বীৰসকলক, আমাৰ চিলাৰায় হওক, লাচিত বৰফুকন হওক, তেওঁলোকৰ নাম কিয় লিপিবদ্ধ নহয়? এয়া দিল্লীৰ আমাৰ প্ৰতি কিয় অন্যায়? কিয় দিল্লীৰ দিল্লীত ৰাজধানীত কিয় লাচিতৰ প্ৰতিমূৰ্তি সগৌৰৱে তেওঁলোকে প্ৰতিষ্ঠা কৰিব পৰা নাই? এই প্ৰশ্ন আমি উত্থাপন কৰিব খুজিছোঁ। কেৱল মাত্ৰ নেশ্যনেল ইণ্ডিয়ান মিলিটাৰী একাডেমীৰ সন্মুখত ষ্টেচু এটা দিয়েই এই দায়িত্ব সামৰিলে নহ'ব। তেওঁলোকৰ বেষ্ট কেডেটক লাচিতৰ এটা তেওঁলোকে দি বঁটা দিয়ে তেওঁলোকে দায়িত্ব সামৰিলে নহ'ব। ৰাষ্ট্ৰীয় স্তৰত লাচিত বৰফুকনক জনাকৈ তেওঁলোকে এই কামটো কৰিব লাগিব, আৰু কাৰণ এইটো দায়িত্ব। ইপিনে ৰাজ্য চৰকাৰৰ উদ্যোগত লাচিত ঘাটত চৰকাৰীভাৱে লাচিত দিৱসৰ কাৰ্যসূচী উদযাপন কৰা হয়। ৰাজ্যৰ ভিন্ন প্ৰান্তত বিজেপিৰ উদ্যোগত উদযাপন কৰা হয় লাচিত দিৱসৰ কাৰ্যসূচী। ব্যুৰো ৰিপৰ্ট, DY 365।